সকলোকে নমস্কার জনায় 75 সংখ্যক স্বাধীনতা দিবস আৰু অমৃত মহোৎসৱৰ উলগ জনালো। আজি হৈছে 13 আগষ্ট, আমাৰ ল'ৰাৰ স্কুলৰ প্ৰভাত ফেৰি আৰু পতাকা উত্তোলন চাওচোন বলক কেনেদৰেনো আমি 15 আগষ্টটো উদযাপন কৰিলোঁ। আহকচোন সকলোৱে মিলি চাওঁ। হাই, গুড মৰ্ণিং সকলোকে। আজি হৈছে 15 আগষ্ট, 75 সংখ্যক স্বাধীনতা দিৱস আৰু অমৃত মহোৎসৱ। সকলোকে অমৃত মহোৎসৱ আৰু স্বাধীনতা দিৱসৰ উলগ জনালোঁ। এতিয়া আমি যাব ওলাইছোঁ ওদালগুৰি ডিষ্ট্ৰিক্টত। তাত ধুনীয়াকৈ সজাইছে এইবাৰ অমৃত মহোৎসৱৰ কাৰণে, অত্যন্ত ধুনীয়াকৈ সজাইছে। ল'ৰাটোকো লৈ যাওঁ যদি দেখাব পাৰোঁ পেৰেড আৰু তাত ডান্সৰ কিবা প্ৰগ্ৰামো হয়। ইয়াতে চাই খুব ভাল পাব। আৰু ময়ো স্কুলত পঢ়ি থকা দিনতে গৈছিলোঁ, যোৱা নাই। আজি যাওঁ বুলি ভাবিছোঁ। বলকচোন, আপোনালোককো দেখাম তাত গৈ। ঠিক আছে, বলক।
নতুন পাবলিক স্কুল রোটাতে বলে দেবেন ইউজি রানী দেবেন মোকা কবে তো শুনি দাও ওকে মোবাইল তো অন করা হয়নি খুশি তা কেন উঠাবে না পড়বে আমার ঘরের পটকা ইহে উঠাম এই আজি আমি কোর্টৰ পৰা ঘৰ আহি পালো গৰম বহুত দিছে তাত বেছি দেৰি থাকিব পৰা নাই আৰু অলপ সময় চালো চাই মেলি আহিলো ভিডিওটো আজি ইয়াতে সামৰণি মাৰিম ভিডিওটো আৰু আজি আমি ইয়াতে বিশ্বাস সমতো আছে হতে তাতে মাতে আজি ইয়াতে কৰছো এই ৰুমত ঠিক আছে ভিডিওটো চাই হেকত কমেন্ট কৰি জনাব নাপাহৰিব লগতে মোৰ ভিডিওটো সাবস্ক্রাইব কৰি দিব শেয়াৰো কৰি দিব বাই বাই